কালং কপিলির উদ্যোগত হোটেল তাজ বিভান্তাত বিনিময় সম্মিলন। শার্ক ট্যাঙ্কর দরে অসমর উদ্যোগে পুঁজি বিচারি আগবহালে নিজের পরিকল্পনা লাভ করলে জুরির সহারি। এক প্রকার শার্ক ট্যাঙ্কর দরে আছিল এই সম্মিলন। কামরূপ, বরপেটা, নলবাৰীৰ বহুকেইজন উদ্যোগীয়ে নিজৰ পুখুৰীৰ পৰিৱৰ্তন আদি কামৰ বাবে বিনিয়োগ বিচাৰি প্ৰস্তাৱ দিয়ে। বেংকাৰ জুৰীৰ সহাৰিও লাভ কৰে তেওঁলোকে। বৃহস্পতিবাৰে মহানগৰীৰ হোটেল তাজ বিভান্তাত অনুষ্ঠিত হ'ল কলংক কপিলীৰ উদ্যোগত উদ্যোগীসকলৰ মাজত এক ৰাজ্যিক পৰ্যায়ৰ বিনিময় সন্মিলন। এই সন্মিলনত জাৰ্মান চৰকাৰ জি আই জেড প্ৰকল্প আৰু অসমত এই প্ৰকল্পৰ ৰূপায়ণকাৰী কলং কপিলীৰ উদ্যোগত অসমৰ 21গৰাকীকৈ গ্ৰামীণ মৎস্য উদ্যোগীয়ে নিজৰ নতুন প্ৰকল্পৰ প্ৰতিষ্ঠা অথবা সংবৰ্ধনৰ বাবে বিনিয়োগ বিচাৰি জুৰীৰ সন্মুখত নিজৰ পৰিকল্পনা আগবঢ়ায়। জুৰীয়ে তেওঁলোকক বিভিন্ন প্ৰশ্ন কৰে আৰু সেই প্ৰশ্নৰ উত্তৰ দি তেওঁলোকে পুঁজি আহৰণৰ পথ প্ৰশস্ত কৰে। মই ভাবোঁ কৃতিত্বৰ পৰিচায়ক নহয়, এক যাত্ৰা পথৰ এক অনন্য আৰু অদ্বিতীয় উদাহৰণ। কাৰণ আমাৰ হেডচৰী অনাৰ আছে, অৰ্থাৎ মাছৰ চিট প্ৰডিউচাৰ কৰে এণ্টাৰপ্ৰিনাৰ বহুত হ'ল, আৰু নৰ্মেল মাছ প্ৰডাকশ্যন যিটো বিহুবিলাকত ওলাইছে, য'ত 90% থলুৱা মাছ বিহুৰ দিনাখন, তাত মানে কোনো মানুহে চোৱা নাই বাহিৰৰ মাছলৈকে, চব এই এনেকৈ থকা মাছবিলাকেই কিনিছে। সাধাৰণ ৰাইজৰ মাজত উদ্যোগীকৰণ আৰ্হিৰ বিষয়ে সজাগতাৰ সৃষ্টি কৰা, একুৱা উদ্যোগীৰ জৰিয়তে বহনক্ষম জলজ কৃষিৰ ব্যৱসায়িক মডেল প্ৰচাৰ কৰা আৰু নতুন একুৱা উদ্যোগীৰ বিকাশৰ বাবে ৰোডমেপ প্ৰস্তুত কৰাই এই সন্মিলনৰ উদ্দেশ্য। 7খনকৈ জিলাৰ মৎস্যপালকে এই সন্মিলনত অংশগ্ৰহণ কৰে আৰু সকলোৱে নিজৰ নিজৰ কৌশলসমূহ উপস্থিত জুৰীৰ সন্মুখত উপস্থাপন কৰে। এই সন্মিলনত অংশ লয় কলং কপিলীৰ সঞ্চালক জ্যোতিষ তালুকদাৰ, জি আই জেদ সফল প্ৰকল্পৰ জ্যেষ্ঠ বিষয়া প্ৰতীক সিনহা, আই চি এ আৰ চি আই এফ আৰ আইৰ জ্যেষ্ঠ বিষয়া সুল্লীপ কুমাৰ মাঝি, নাবাৰ্ডৰ জ্যেষ্ঠ বিষয়া নবীন ৰয়, কে ভি কে নগৰ মুৰব্বী এন ডেকা, জ্যেষ্ঠ মীন বিষয়া ডক্টৰ বৰ্মন, ফিছফেডৰ পৰিচালন সঞ্চালক ধ্ৰুৱজ্যোতি শৰ্মাৰ লগতে নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্যয়ো ভাষণ দি উদ্যোগীসকলক উৎসাহিত কৰে। অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।